নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে ভাল খবৰ। অসম পুলিচত আকৌ বহুকেইটা পদ মুকলি হৈছে, আপোনালোকে গম পাইছে। যোৱাকালি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিলে, তো আপোনালোকে নিশ্চয় গমেই পাইছে। আচলতে বহু পদ ওলাব বুলি কৈছিলে, কিন্তু ইমান পদ একেলগে দিয়াটো সম্ভৱ নহয়। সেয়েহে প্ৰথমতে 12-13 হাজাৰমান ওলাব, 10 মে'ৰ আগত সেইখিনি নিযুক্তি দিব আৰু তাৰ এডভাৰ্টাইজমেণ্টো আপোনালোকে এসপ্তাহৰ ভিতৰত পাই যাব। সেই পদসমূহৰ ভিতৰত এছআই থাকিব, কামাণ্ডো থাকিব আৰু কনিষ্ঠ বলাৰো হয়তো থাকিব পাৰে। তো এনেকুৱাকৈ থাকিব কিছু পদ। তো হিমন্ত বিশ্ব শৰ্মাই কৈছে বহুখিনি কথা। তো তেওঁ কি কৈছে তাৰে অলপমান ক্লিপ মই আপোনালোকক দেখুৱাই দিছোঁ, সেই ভিডিঅ'টো আপোনালোকে চাই লওক। অসম পুলিচৰ দায়িত্বত আমি 16,000 নিযুক্তি সম্পূৰ্ণ কৰাৰ বাবে আমি দায়িত্ব দিছিলোঁ। আজি আমি হিচাপ নিকাচ কৰিলোঁ, সকলোবোৰ চালোঁ আৰু অসম পুলিচে মোক জনাইছে যে আমি 16,000 সম্পূৰ্ণ কৰিব নোৱাৰিম 10 মে'ৰ ভিতৰত, কিন্তু প্ৰায় 12-13 হাজাৰ নিযুক্তি তেওঁলোকে 10 মে'ৰ আগতে সম্পূৰ্ণ কৰিব আৰু অহা এসপ্তাহৰ ভিতৰত 5টা কামাণ্ডো বেটেলিয়নকে আদি কৰি প্ৰায় 6,000 নতুন আৰক্ষী পদৰ তেওঁলোকে বিজ্ঞাপন দিব। কিবা ৰুল এটা অকণমান এমেণ্ড কৰিবলগীয়া আছে, অহাকালি বঙাইগাঁৱত সেই ৰুল এমেণ্ড হৈ যোৱাৰ লগে লগে অহা 7 দিনৰ ভিতৰত তেওঁলোকে এডভাৰ্টাইজসমূহ দিব। তাৰ উপৰিও চাব ইন্সপেক্টৰ লেভেলত থকা ভেকেঞ্চি, এই গোটেই ভেকেঞ্চিবোৰ পূৰণৰ কাৰণেও তেওঁলোকে ব্যৱস্থা ল'ব। তো আপোনালোকে গম পালে হিমন্ত বিশ্ব শৰ্মাই কি কি কৈছিলে। তো চাওক, আপোনালোকে ভালদৰে প্ৰিপেয়াৰেশ্যন লৈ থাকক আৰু ইয়াৰে এডভাৰ্টাইজমেণ্টটো এপ্লাইৰ কাৰণে কেইদিন এসপ্তাহমান পিছত পাই যাব। এই পদকেইটাৰ ওপৰত মই আৰু এটা ডিটেইলছত ভিডিঅ' বনাই দিম। আপোনালোকে প্লিজ লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আপডেটবিলাক পাই থাকিবৰ বাবে। তো ধন্যবাদ, আকৌ এটা ভিডিঅ' লগ পাম বুলি আশা থাকে।